কিছু বনালো আৰু ভবা নাছিলো হৈ যাব বুলি কিন্তু হৈ গ'ল এতিয়া চাওঁ আহকচোন মই এই লেণ্টাৰ্ণটো কেনেকৈ বনালো আজি মই এই লেণ্টাৰ্ণটো বনাম এটা মোৰ পুৰণা ঘড়ী দি পেলাই আৰু ঘড়ীৰ যিটো ৰিং আছিলে সেই ৰিংটো মই প্ৰথমতে উলিয়াই ল'লোঁ এইধৰণে প্ৰথমতে উলিয়াই ল'লোঁ আৰু তাৰপিছতে মই লৈছোঁ এখন চাৰ্ট পেপাৰ আপোনালোকে যিকোনো ধৰণৰ কালাৰৰ চাৰ্ট পেপাৰ ল'ব পাৰিব খুব বেছি পাতল যিখন চাৰ্ট পেপাৰ আহে সেইখন নল'ব অকণমান ডাঠখন ল'লে মানে বেছি ভাল আৰু এই চাৰ্ট পেপাৰখনতে মই এই ধৰণে অলপমান ডিজাইন দি দিলোঁ আৰু তাৰপিছতে এখন কেঁচিৰ সহায়ত মই কাটি লৈছোঁ কিন্তু কটাৰ আগতে মনত থ'ব চাৰ্ট পেপাৰখন অলপমান ফ'ল্ড কৰি ল'ব কিভাঞ্চমান কৰি পেলাই এই ধৰণে আপোনালোকে কৰিব পাৰে তেতিয়া খুলি দিয়াৰ লগে লগে এটা ধুনীয়া ডিজাইন এটা আহি যাব আৰু এতিয়া গ্লুগানৰ সহায়ত মই যিডাল ৰিং লৈছিলোঁ সেই ৰিংডালত মই এই কাগজখন ধুনীয়াকৈ ফিট কৰি ল'লোঁ আৰু কটাৰ আগতে আপোনালোকে যিটো মেজাৰমেণ্ট হয় মেজাৰমেণ্টটো লৈ ল'ব ৰিঙৰ মেজাৰমেণ্টটো আৰু এতিয়া মই লৈছোঁ এখন ডাঠ কাগজ আৰু ডাঠ কাগজখনত মই প্ৰথমতে যিটো ৰিং হয় সেই ৰিংটোৰ গোটেই এটা আউটলাইন মই কৰি লৈছোঁ আৰু তাৰপিছতে সেইটো চাইজতে মই এই কাৰ্ডবৰ্ডখন কাটি দিছোঁ আৰু চাওকচোন এইখন মোৰ পিচটো ওলাই আহিলে আৰু ইয়াতে মই এখন ধুনীয়া কালাৰফুল পেপাৰ এখন লগাই দিম যিকোনো ধৰণৰ কালাৰ শ্বিট এখন লগালে দেখিবলৈ ভাল লাগিলেই হ'ল আৰু ইয়াতে মই গ্লুগানৰ সহায়ত এই ধৰণৰ এখন মই শ্বিট লগাই দিলোঁ এতিয়া প্ৰায় মোৰ কাগজখন লগাই পেলাই হৈ গৈছে আৰু এতিয়া ইয়াৰ পিছত মই কি কৰি আছোঁ চাওক ইয়াৰ পিছতে মই এই যিটো মোৰ ৰিংটো ৰেডি হৈ গৈছিলে সেই ৰিংটোৰ ভিতৰত মই এই ধৰণে মই কাগজখন যিখন ডাঠ কাগজখন এতিয়া মই লগাইছিলোঁ সেইখন মই ইয়াৰ ভিতৰেদি ভৰাই দিলোঁ ভৰাই পেলাই লাহেকৈ একদম হেঁচা লাহেকৈ হেঁচা দি অলপমান তললৈ ছেট কৰি দিব যাতে এই বেছটোত আহি ফিট হৈ যায় এতিয়া চাওকচোন মোৰ অলমষ্ট এই লেণ্টাৰ্ণৰ হেৰিখিনি ৰেডি হৈ গ'ল আৰু এতিয়া মই ইয়াত মাজতে এটা ফুটা কৰি দিছোঁ ফুটা কৰি দিছোঁ যাতে এই ফুটাটোৰ মাজেদি ধুনীয়াকৈ এডাল মই ৱায়াৰ ভৰাব পাৰোঁ এতিয়া মই এই ফুটাটোৰ মাজেৰে এই ৱায়াৰডাল ভৰাই দিছোঁ আৰু এইখিনি কৰোঁতে বিৰাতে সাৱধান হ'ব নহ'লে যিহেতু বস্তুটো কাগজৰ হয় খুব বেছি যদি জোৰ দিওঁ মানে বেয়াও হৈ যাব পাৰে এতিয়া যিহেতু মোৰ তাঁৰডাল বহুত দীঘল আছিলে এই ৱায়াৰডাল মই এই ধৰণে ওপৰলৈকে টানি ল'লোঁ টানি পেলাই উলিয়াই ল'লোঁ আৰু ইয়াতে মোৰ এটা হোল্ডাৰো লাগি আছিলে আৰু হোল্ডাৰটো ভালকৈ ইয়াতে ফিট কৰি দিলোঁ আৰু এইখিনিতে মই লগাই দিছোঁ এটা নট এটা গাঁঠি এটা দি দিছোঁ সৰুকৈ যাতে দিগদাৰ নহয় আৰু ইয়াত মই এটা ফিট কৰি দিছোঁ এটা বাল্ব আৰু এইখিনি মোৰ অলমষ্ট ৰেডি হৈ গৈছে আৰু এতিয়া ইয়াতে মই লগাই দিছোঁ এডাল গল্ডেন কালাৰৰ লেচ চাওকচোন এই লেচডাল আধা লগোৱা হৈ আছিলে এতিয়া পূৰাকৈ সম্পূৰ্ণ আপোনালোকে দেখিবলৈ পাব আৰু যিকোনো ধৰণৰ লেচ আপোনালোকে লগাব পাৰে ইয়াতে ধুনীয়া লাগে দেখিবলৈ ৰাতিৰ পোহৰত ধুনীয়াকৈ জিলিকি উঠে আৰু চাওকচোন এই যিবিলাক পেটাৰ্ণবিলাক দেখিছে সৰু সৰু পেটাৰ্ণবিলাক সেইটোৰ থ্ৰুৱেদি যিবিলাক পোহৰ আহিছে নহয় বিৰাতে ধুনীয়া এটা লুক আহে আপোনালোকে এনেকুৱা ধৰণৰ বনাই পেলাই ধুনীয়াকৈ এটা গাৰ্ডেনৰ ভিতৰত আপোনালোকে ডেকৰ হিচাপেও ৰাখিব পাৰে বা বেলকনিটো ৰাখিব পাৰে এতিয়া আহকচোন চাওঁ ফ্ৰেণ্ডছ আজি মোৰ ছেকেণ্ড DIYটো ছেকেণ্ড DIYটোৰ কাৰণে মই লৈছোঁ এখন হাৰ্ডবৰ্ড লৈছোঁ আপোনালোকে যিকোনো ধৰণৰ ডাঠ কাগজ ল'ব পাৰে আৰু তাতে মই লগাই দিম এতিয়া এখন গ্লিটাৰ শ্বিট এই ধৰণৰ গ্লিটাৰ শ্বিট ৰেডিমেড পোৱা যায় বেলেগ বেলেগ চাইজত পোৱা যায় এনেকুৱা গ্লিটাৰ শ্বিট এনেকুৱা দুখন শ্বিট মই লগাইছোঁ আৰু ইয়াৰে যিখিনি এক্সট্ৰা পাৰ্ট থাকে সেই এক্সট্ৰা পাৰ্টখিনি মই কাটি উলিয়াই দিম এনেকুৱা ধৰণৰ গ্লিটাৰ শ্বিট বেলেগ বেলেগ কালাৰত পোৱা যায় সেইবিলাক ব্যৱহাৰ কৰিব পাৰে বেলেগ বেলেগ চাইজত থাকে আৰু 15-20 ৰুপিজমানৰ ভিতৰত এনেকুৱা এখন এখন শ্বিট আপোনালোকে ইজিলি কিনিব পাৰে আৰু চাওকচোন ইয়াতে মই লগাই দিম এডাল ধুনীয়া লেচ এইডাল অকণমান ইয়াত আমাৰ যিটো দহি বটা যিটো ষ্টাইল হয় সেই তেনেকুৱা দহি বটা নিচিনা এটা ডিজাইন দেখিলোঁ আৰু সেইকাৰণে মই এই লেচডাল কিনিলোঁ আৰু ইয়াতে অকণমান ডাৰ্ক ব্লুৰ লগত অলপমান গল্ডেন টাচ আছে আৰু ভাবিলোঁ যিহেতু মোৰ কালাৰটো গ্লিটাৰ শ্বিটখনৰ গল্ডেন কালাৰ আৰু সেইটো কাৰণে ভাবিলোঁ এই গল্ডেন কালাৰটো যদি কণ্ট্ৰাষ্টত লগাওঁ তেতিয়াহ'লে দেখিবলৈ ভাল লাগিব আৰু চাওকচোন এয়া মোৰ প্ৰায় হৈ গৈছে এইখিনি লগোৱা আৰু এইখিনি লগাওঁতে প্ৰথমতে মই কিন্তু ইয়াতে যিটো ফেভিকল আহে ফেভিকলটো ব্যৱহাৰ কৰিছিলোঁ ফেভিকলটো খুব এটা বেছি ভালকৈ লাগি নধৰিলে আৰু তাৰপিছত মই গ্লুগানৰ সহায়ত গোটেইখিনি আকৌ পুনৰ এবাৰ লগাবলগীয়া হ'ল এইখিনি চাওকচোন মই যিখিনি এক্সট্ৰা পাৰ্ট আছিলে সেইখিনি কাটি পেলাই বাকী এইফালে বেক চাইডে ধুনীয়াকৈ ফ'ল্ড কৰি লগাই দিলোঁ আপোনালোকে ভিডিঅ'টো ইমান সময় চাই আছে তাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ যিসকল নতুন ফ্ৰেণ্ডছে আজি মোৰ এই ভিডিঅ'টো চাই আছে তেওঁলোকক কৈছোঁ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব
আৰু চাওঁচোন আহক ফ্ৰেণ্ডছ মইনো কেনেকৈ সজাইছিলোঁ এইবাৰ দেৱালীত। ঠিক আছে ফ্ৰেণ্ডছ, আজিলৈ ইমানতে সামৰিছোঁ। অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম। তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব, সুস্থ থাকিব। নমস্কাৰ।